নমস্কার সন্মানীয় শিক্ষকসকল, মই মোৰ ইউটিউব চেনেল ইন্দমলি ব্লকলৈকে আপোনালোক সকলোকে পুনৰবাৰে স্বাগতম জনাইছোঁ। ছাত্ৰ ছাত্ৰীসকলৰ বাবে আসাম একাডেমি অফ মেথামেটিক্সৰ ফালৰ পৰা এটা ভাল এটা ইনফৰ্মেশ্যন আহিছে। 20 আগষ্ট 2023 তাৰিখে অসম গণিত একাডেমিৰ উদ্যোগত পঞ্চম শ্ৰেণীৰ পৰা একাদশ শ্ৰেণীলৈকে ছাত্ৰ ছাত্ৰীসকলৰ বাবে আয়োজন কৰা হ'ব ৰাজ্যিক পৰ্যায়ত গণিত অলিম্পিয়াড প্ৰতিযোগিতা। এই প্ৰতিযোগিতাৰ মূল উদ্দেশ্য হৈছে ছাত্ৰ ছাত্ৰীৰ গাণিতিক বুজাবুজি আৰু সমস্যা সমাধান কৰা দক্ষতা পৰীক্ষা কৰা। এই পৰীক্ষা তিনিটা কেটেগৰীত অনুষ্ঠিত কৰা হ'ব। কেটেগৰী ওৱানত ক্লাছ ফাইভৰ পৰা ক্লাছ ছিক্সলৈকে, কেটেগৰী টুত থাকিব ক্লাছ ছেভেন আৰু এইট, আৰু কেটেগৰী থ্ৰীত থাকিব ক্লাছ নাইনৰ পৰা ক্লাছ ইলেভেনলৈকে। আৰু প্ৰত্যেকটো কেটেগৰীৰ টপ ফাইভ স্ক'ৰাৰ ছাত্ৰ ছাত্ৰীক পুৰস্কাৰেৰে পুৰস্কৃত কৰা হ'ব, লগতে কিতাপৰ টোপোলা আৰু চাৰ্টিফিকেট প্ৰদান কৰা হ'ব। যিসকল ছাত্ৰ বা ছাত্ৰীয়ে এইটো এক্সামৰ বাবে ইণ্টাৰেষ্টেড হয়, সেইসকল ছাত্ৰ ছাত্ৰীয়ে নিয়েৰেষ্ট কোঅৰ্ডিনেটৰ চেণ্টাৰত ধুনীয়াকৈ এপ্লিকেশ্যন অফলাইন এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰি লগত 150 টকা এক্সাম ফি দিব লাগিব। আৰু ছাত্ৰ ছাত্ৰীসকলে 11 আগষ্ট 2023 আগত অফলাইন এপ্লিকেশ্যন ফৰ্মখন চেণ্টাৰত জমা দিব লাগিব। এইটো বেজত অসমৰ প্ৰত্যেকখন ডিষ্ট্ৰিক্টৰ চেণ্টাৰ কোঅৰ্ডিনেটৰ কোন হয় বা ইনষ্টিটিউট কোনখন হয় বা মোবাইল নম্বৰ আৰু ইমেইল আইডি সকলোবোৰ ইয়াত দিয়া আছে। এই মোবাইল নম্বৰ বা ইমেইলবোৰ লৈ মেলি ছাত্ৰ ছাত্ৰীসকলে তেখেতসকলৰ লগত যোগাযোগ কৰিব পাৰিব। এইখিনিতে আৰু এটা কথা জনাব বিচাৰিছোঁ, ছাত্ৰ ছাত্ৰীসকলে এপ্লিকেশ্যন ফৰ্মখন ক'ত পাব, তেনেকুৱা এটা প্ৰশ্ন আহি যাব পাৰে। এপ্লিকেশ্যন ফৰ্মখন www.monline.org.in এই ৱেবছাইটত গৈ ডাউনলোড কৰি ল'ব পাৰিব। এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত লিংকটো দিয়া আছে, তাত গৈ চেক কৰিব পৰা হ'ব। এখন হ'ল অনলাইন এপ্লিকেশ্যন ফৰ্ম। এখন অনলাইন এপ্লিকেশ্যন ফৰ্ম ছাত্ৰ ছাত্ৰীসকলে ধুনীয়াকৈ ফিল আপ কৰিব লাগিব, আৰু যিখন বিদ্যালয়ত অধ্যয়নৰত হৈ আছে এখন বিদ্যালয়ৰ প্ৰিন্সিপাল বা ক্লাছ টিচাৰৰ ছিগনেচাৰটো ল'ব লাগিব। ইয়াত কেটেগৰী ৱাইজ ছিলেবাছ দিয়া হৈছে, যিহেতুকে ইয়াত ইংলিছত ছিলেবাছটো দিয়া হৈছে, গতিকে অসমীয়া মিডিয়ামত পঢ়া ছাত্ৰ ছাত্ৰীসকলৰ বাবে সমস্যাৰ সন্মুখীন হ'ব পাৰে, গতিকে সন্মানীয় শিক্ষকগুৰুসকলে সেই ক্ষেত্ৰত সহায় কৰিব। ধন্যবাদ শিক্ষকসকল, আপোনালোকে যদিহে মোৰ ইনফৰ্মেশ্যনটোৰ পৰা উপকৃত হৈছোঁ বুলি ভাবে তেতিয়াহ'লে মোৰ ভিডিঅ'টোত লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু আপুনি যদিহে নতুনকৈ মোৰ চেনেলটোত আহিছে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব, আৰু আপোনালোকৰ শিক্ষক বন্ধু বান্ধৱীসকলক অনুগ্ৰহ কৰি মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব। থেংক ইউ।